হ্যালো ভিউয়ার্স, গুড মর্নিং এভরিওয়ান। এর এই যে সূর্যর কিরণে আমাক আকৌ নতুন জ্যোতিয়ে পোহৰাবলৈ গৈ আছে 4 জানুৱাৰী 2024। এয়া দেখিছে আনন্দপুৰ চাহ বাগিচাত আছোঁ, আৰু বিশেষকৈ মোৰ ঘৰৰ সন্মুখত। মই বিশেষকৈ কোৰ মাৰি আছোঁ, চাফা কৰি আছোঁ এইবিলাক, কাৰণ কি আপোনালোকক প্ৰমোদ দিবৰ কাৰণে, মনটো ভাল লাগিবৰ কাৰণে। কাৰণ মই ভিডিঅ'টো আৰম্ভ কৰোঁ বিশেষকৈ ঘৰৰ সন্মুখতে। ঘৰৰ সন্মুখত ঠাইখন যদি লেতেৰা মোৰ নহয়, আপোনালোকৰ ঘৰৰ দুৱাৰমুখন সদায় চাফা কৰি ৰাখিব, কাৰণ এইটোৰ কাৰণে চাফা কৰিব। ঘৰৰ সন্মুখত চাফা হৈ থাকিলে লক্ষী আহে, গতিকে লক্ষী আহে, গতিকে ধুনীয়াকৈ আপোনাৰ চাফা কৰি ৰাখিব। আৰু আপোনালোকৰ ব্যৱসায় প্ৰতিষ্ঠান যদি আছে, তে সন্মুখত থু চু নেপেলাব, আৰু গছ গছনি কেতিয়াও দাই সৈতে ঘাপ মাৰি নিদিব। গছত যিটো জীৱ আছে আমাৰ লগত একেবাৰে সমানেই জীৱ আছে। গতিকে আপোনালোকক ৰাতিপুৱাই বিশেষকৈ আমাৰ বিশ্ব ঐতিহ্য ক্ষেত্ৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ আৱাসীসকল, আপোনালোকৰ পদূলে পদূলে বিদেশৰ পৰ্যটকসকলে আগমন ঘটিছে। কাৰণ বিশেষকৈ আমাৰ বোকাখাট টি ষ্টেটৰ আনন্দপুৰ বাগিচাৰ JDLG কলেজৰ ওচৰত আমাৰ এই ৰাস্তাটোত বিশেষকৈ পৰ্যটক নগৰী, আমি সোনকালে যিটো দাবী কৰি আছিলোঁ পৰ্যটক নগৰী হিচাপে বোকাখাটত, সেইটো আমি সজাগতা সৃষ্টি কৰিম। কাৰণ বিশ্ব ঐতিহ্য ক্ষেত্ৰৰ লগত সংগতি ৰাখি বোকাখাট নগৰখন যাতে যে পৰ্যটক নগৰী হয় তাৰ চেষ্টা কৰিম। আৰু প্ৰতি ঘৰ মানুহৰ পদূলিটোৱে চাফ চিকুণতা কৰি ধুনীয়াকৈ ৰাখক অনুৰোধ জনাইছোঁ। আমি ধুনীয়াকৈ চাফা কৰিছোঁ, গতিকে চাফা কৰক, ধুনীয়াকৈ ৰাখক। আমাৰ ছাত্ৰ দুজন ভাল লাগিছে, বেয়া লাগিছে, আমাৰ দুজনমান ছাত্ৰ আছে, যোৰহাটলৈ যাব কি শিৱসাগৰলৈ যাব, গতিকে হেৰি যাবলৈ ৰৈ আছে, গাড়ী আহিবই, আৰু দুগৰাকীমান মহিলাও আহি আছে, গতিকে মহিলা আহি আছে, গতিকে ৰ'ব। আমি এইটো বস্তা দেখিছে, আমি অৰ্গেনিকযুক্ত আপোনাৰ বন ঔষধি বাগিচা বনাই আছোঁ। আমাৰ কাষতে বন ঔষধি বাগিচা আছে, গতিকে বন ঔষধি বাগিচা ক্ষেত্ৰত আমি বিভিন্ন ধৰণৰ এনেধৰণৰ জাবৰ জোথৰ গোটাই দি আছোঁ। আমাৰ বাইদেউহঁতে ৰাতিপুৱা পৰা আহি মানে আমাৰ চুবুৰীয়া বাইদেউসকলে জাবৰ জোথৰ গোটাব লাগিব, আৰু লগতে অকণমান মাটিও দিব লাগিব, লগত দিব লাগিব গোবৰ দিব লাগিব, আৰু দিব লাগিব কলগছ হ'লে কলগছো দিব লাগিব, এনেকৈ মাটি দিব লাগিব, আৰু দি পেলাই ইয়াৰ শাক পুলি এইখিনি নিজে বনাওঁ। আমাৰ ছাৰে অকণমান ক'ব, ছাৰ আৱাৰ লাইফ জীৱন, আমাৰ জীৱনটো চলি আছে, আপুনি কি ক'ব, ৰাস্তাটো ধুনীয়াকৈ ৰাখিব লাগে, বোকাখাট নগৰখন পৰ্যটক নগৰ হ'ব লাগে, কাৰণ বিশ্ব ঐতিহ্য ক্ষেত্ৰত কাজিৰঙা, নহয় জানো, ইমান ওচৰত হয় উদ্যানৰ সঞ্চালকৰ কাৰ্যালয়ৰ পাছফালে আমি আছোঁ, হয় নকওক, নহয় জানো, চাফ চিকুণ হৈ থাকিব লাগে, নহয় জানো। গতিকে ছাৰ বহুত ধন্যবাদ, নতুন বছৰক শুভেচ্ছা জনালোঁ, গতিকে 4 জানুৱাৰীত আপুনি আপোনাক আহিব, ধন্যবাদ ছাৰ। বন্ধুসকল চাই থাকক আৱাৰ লাইভ নিপুল, ধন্যবাদ, নমস্কাৰ।